হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ভিডিঅ'টিলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেনেহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। মোৰ এইখিনি হাইব্ৰিড কেলেঞ্চু, আগতে মোৰ দুজোপা আছিল, তাৰপৰা কাটিং কৰি মই ইমানখিনি কৰিছোঁ। কলি ওলাইছে আৰু ফুলিব কেইদিনমান পাছতে। আমাৰ খেতি কৰিবলৈ মাটি নাই, সেইকাৰণে মই টাববোৰতে এনেদৰে ফুলবোৰ লগাইছোঁ। আপোনালোকেও যদি বিচাৰে এনেকৈ সৰু সৰু টাববোৰত ফুল ৰুব পাৰিব। কালাঞ্চুসমূহ বহুতে আছে কিন্তু ফুলিব আৰু লাহে লাহে। এইখিনি মোৰ লোকেল ভেৰাইটিৰ কেলাঞ্চু হয়, ইয়াৰে কলি ওলোৱা নাই। ইয়াৰ এজোপা গছত অকণমান কলি দেখা গৈছে। এইবোৰৰ পুলি গজাবলৈ অতি সহজ, এখিলা পাতৰ পৰাই গজালি মেলে এনেকৈ। চাবচোন, মই এখিলা পাত ছিঙিছোঁ, এখিলা পাতৰ পৰা এখিলা পাত গুজি থৈ দিলে ইয়াৰ পৰাই গজালি শিপা ওলাব। মই ইয়াত এনেদৰে গুজি থৈ দিম, কেইদিনমান পিছত ইয়াৰ পৰা গজালি ওলাব। মোৰ এনেদৰে সৰু সৰু টাবতে আছে। ফুলিছেও বহুত ধুনীয়াকৈ, বহুত ভাল লাগে এনেকৈ ফুলবোৰ ফুলিলে। ইয়াতে সৰু সৰু টাব, এজেলিয়া কেইজোপামানো আছে। এজেলিয়া কেইজোপাৰ এইটো চাওক, পিংক কালাৰ ফুলি আছে, আৰু এয়া হোৱাইটত আছে, এইটো হোৱাইটত ফুলি আছে। আৰু এইফালে এজোপা আছে ৰেড কালাৰ, ৰেড কালাৰত ফুলপাহ একেবাৰে তলতে ফুলি আছে, ইমান ধুনীয়াকৈ ফুলিছে। চাওকচোন কিমান ধুনীয়া লাগিছে। আৰু আছে এয়া কলি, দুটা কলি আছে, এয়া এজেলিয়া এয়া। আৰু ইয়াতে আছে এই দুজোপা একে পিংক কালাৰতে আছে, এইটো কলি, এয়া কলি, দুটা তিনিটা আছে কলি। আৰু এইটো এটা সৰু, ইয়াতেও আছে এটা। আৰু এজোপা অকণমান বেয়া হৈছে গছজোপা, ফুলখিনি সিমান ভাল হোৱা নাই, কিন্তু এয়া মোৰ এতিয়া এইখিনিয়ে। এজেলিয়াও এজেলিয়াখিনিও মোৰ টাবতে লগোৱা আছে।